স্বাগতম জানাই আপনার প্রিয় অনুষ্ঠান ক্যাপচার পাঁচ মিনিটের পেট পূজার আজির ভাগত। জুবিন গার্গর বহু প্রত্যাশিত ছবি মিশন চাইনা, যখন ছবি আসলে চলচ্চিত্র জগতের খলকনি সৃষ্টি করেছিল, ঢৌর সৃষ্টি করেছিল। আর সেই মিশন চাইনাতে এখন নতুন মুখে ভুমুকি মারিছিল। প্রিয় দর্শক, আজি মূর সেই মুখ হিথার্থ গোস্বামী মূর উপস্থিত আছে আমার আজির এই ক্যাপচার পাঁচ মিনিটের পেট পূজার আজির ভাগত। হিরাট স্বাগতম জানাই। মিশন চাইনা তোমার প্রথম ছবি, অনুভৱ আছিলে, এক্সাইটমেণ্ট আছিলে, নাৰ্ভাছনেছ আছিলে, কিন্তু মেবি মোৰ সেই দেউতাৰ পৰা ইনস্পিৰেশ্যন এটা পোৱা আছিলে, যিটো কাৰণে শ্বুটিংটোত মোৰ ইমান এটা প্ৰব্লেম নহ'লে আই কুড ডু ইট। তো হ'ল আৰু এনেকৈ ভাল লাগিল। সৰুৰে পৰাই আচলতে এনেকুৱা এখন ঘৰত ডাঙৰ দীঘল হোৱা হৈছে। এক্সেক্টলি, ককা দেউতা মোৰ, ইনফেক্ট আমাৰ গোস্বামী ফেমিলিৰ মেক্সিমাম মানুহে চিনেমাত এবাৰ এবাৰ হ'লে এপিয়াৰ কৰিছে। চ' সৰুৰ পৰা সেইটো এটা আছিলে আমাৰ ফেমিলিত ইম্পৰ্টেণ্ট, মানে লাডত থকা বুলি যোনটো আৰু আমাৰ দৰ্শকসকলে নিশ্চয় জানে আমাৰ অসমীয়া চলচ্চিত্ৰ জগতৰ লিজেণ্ড এভাৰগ্ৰীণ হিটাৰ নিপুণ গোস্বামীদাৰ সুপুত্ৰ হিটাৰ্থ গোস্বামী আচলতে। আৰু হিৰাত এতিয়াও মুম্বাইতো বহুত কিবা কিবি কাম কৰি আছা। মুম্বাইত কৰি আছোঁ, মই এনেই মুম্বাইত মই চাকৰি কৰোঁ, কিন্তু এইটো লাইনতো আই এম, মানে মই চেষ্টা কৰি আছোঁ যে অসমীয়া তেলখিনি আমি আৰু আগুৱাই যাওঁ, কমপ্লিট কাম কৰিব পাৰোঁ। সময় যিহেতু কম কম আছে, আৰম্ভ কৰি থাকোঁ মাজে মাজে একদম ফাষ্ট কুইক নুডলছ এটা বনাওঁ, বেছি ইনগ্ৰিডিয়েণ্টছ একো নাই, ঘৰত যিখিনি চব্জি থাকে সেইখিনি দিয়ে বনাওঁ। চ' সেইটোকে বনাওঁ, ইউজ বাটাৰ, মানে আমি তেলৰ জেগাত বাটাৰ ইউজ কৰোঁ, তেতিয়া মানে অলপমান হেৰি হয়, এচেঞ্চটো বৰ ভাল লাগে, মেল্ট হ'ব লাগিব। ভেজিটেবলছ নৰ্মেলি ঘৰত যি থাকে, মানে মই গ্ৰীণছ খুব খাই ভাল পাওঁ, গ্ৰীণ ভেজিটেবলছ। আজি আমাৰ আছে কেৰেটছ, কেপচিকামছ আৰু টমেট' যিহেতু এটা ৰুটিন লাইফত, মানে আমাৰ ৱৰ্কআউটছো থাকে, ডায়েটো মেইনটেইন কৰোঁ আমি। চ' কুইক ফুডবিলাক আমাৰ মানে এটা পাৰ্ট অফ দ্য লাইফ নিচিনা হৈ যায়। নুডলছ যেতিয়া আমি বইল কৰোঁ, বইল কৰি পানীটো পেলাই দিওঁ, ষ্টাৰ্চটো ওলাই যায়, ষ্টাৰ্চটো ওলাই গ'লে কি হয়, যোনটো ফাটনিং কণ্টেণ্ট হয় সেইটো ওলাই যায়। মালায়ালম চিনেমাৰ কথা কৈছিলা আমি কথা পাতি থাকোঁতে, সেইখনৰ কেনেকুৱা মানে পোৱা গৈছে নেকি স্ক্ৰিপ্ট আহিছে? স্ক্ৰিপ্ট মানে এইটো বৰ চুইট ষ্টৰী, এটা দুটা ফেমিলি, এটা ফেমিলি ল'ৰাটো, এটা ফেমিলি ছোৱালীজনী, তাহাঁতৰ মাজত ফ্ৰেণ্ডশ্বিপ আছে ইমান গভীৰ যে ফেমিলিয়েভাৱে ইহঁতৰ বিয়া পতাই দিয়ে, কিন্তু সিহঁতে ভাবে আমিতো সেনেকুৱা কেতিয়াও ভাবাই নাই যে আমি ফ্ৰেণ্ডছ হয়। তো সেইটোতে সিহঁত পলাই গুচি যায় ঘৰৰ পৰা, ল'ৰাটোৱে কয় যে তোৰ বিয়া হ'ব মন নাই, মোৰো বিয়া হ'ব মন নাই, ব'ল পলাই যাওঁ। তাৰ ওপৰত ষ্টৰিটো দেখে সিহঁতৰ কেনেকৈ ৰিলেশ্যনটো ডেভেলপ হয়, আজিকালি হয় আচলতে সচৰাচৰ, হয় এইটো বহুত বহুতে দেখিছোঁ, এনেকুৱা কনফিউজ, বহুত কনফিউজ। জুবিনদাৰ এখন কাঞ্চনজংঘা বাদ দিওঁ, নতুন ছবিৰ কথা নিশ্চয় দৰ্শকসকলৰ ক'ব পাৰি জুবিনদাৰ এখন চিনেমাৰ কথা কেইদিনমান আগতে ডিক্লেয়াৰ কৰিছে, মাৰ্ডাৰাৰ বুলি, এতিয়া এইকেইদিনতে ৰিলিজ হ'ব আণ্ডাৰৱৰ্ল্ড বুলি, তেখেতৰ যোন ডাইৰেক্টৰ তেওঁৱে কৰিব চিনেমাখন, আৰু বাহিৰৰো প্ৰডিউচাৰ আছে। মাৰ্ডাৰ মিষ্ট্ৰি এটা হয় আৰু মোৰ কাৰণে খুব এক্সাইটিং, কিয় প্ৰজেক্টটো ফাৰ্ষ্ট টাইম মই মোৰ দেউতাৰ লগত একেলগে কাম কৰিব পাৰিছোঁ, শ্বেয়াৰ স্ক্ৰীণ স্পেচ, চ' সেইটো মোৰ কাৰণে খুব এক্সাইটেড হৈ আছোঁ মই সেইটোৰ কাৰণে। এইটো হৈছে নুডলছৰ মছলাটো যোনটো বেলেগে থৈ দিওঁ বইল কৰাৰ পিছত, সেইটো চ' ষ্টিৰ ফ্ৰাইটো কৰা হৈ গ'ল, ইয়াত মই জাষ্ট ফৰ টেষ্ট টু নহৰু অলপমান জাষ্ট ফৰ টেষ্ট লাগে অকল নুডলছটো বইল হওঁতে, কিন্তু যিহেতু মই বইল কৰি পেলাই থৈ দিওঁ ভেজিটেবলখিনি যদি কাটি থৈ দিয়া যায় এক্স্যাক্টলি, তেতিয়াহ'লে বনোৱাত একেবাৰে হ'লে চ' ডান। বিৰাট ধুনীয়া লাগিছে আৰু সঁচাকৈ যিটো পৰীক্ষা ল'ব গ'লোঁ আচলতে, দেখিতো টেনৰ ভিতৰত নাইন মাৰ্কছ মই দিয়ে দিলোঁ, আৰু বাকী ওৱান মাৰ্কছটো আছে আচলতে টেষ্টটোত, আৰু খুব সম্ভৱ সেইটোতো পাছেই হৈ যাব।
Yummy. Thank you so much.